অসম চৰকাৰে ইয়া আল্লাহ যি উচ্ছেদিত কৰি আল্লাহ হিংসামূলক কাৰ্যসূচী লৈছে, ইয়া আল্লাহ অসম চৰকাৰক বুজিবলৈ তৌফিক দিয়া। ইয়া আল্লাহ যিসকল অসম চৰকাৰৰ যিসকল উচ্চ পদস্থ বিষয়া আছে, ইয়া আল্লাহ মন্ত্ৰী আছে, বিধায়ক আছে, ইয়া আল্লাহ তেখেতলোকক শুদ্ধ চিন্তা কৰিবৰ কাৰণে, জনতাৰ কাৰণে সেৱা কৰাৰ কাৰণে তুমি ইয়া আল্লাহ সৎ চিন্তা কৰিবৰ কাৰণে তৌফিক দিয়া। ইয়া আল্লাহ উচ্ছেদৰ নামত যেন জাতি ভেদ হিংসামূলক কাৰ্যসূচী নহয়, ইয়া আল্লাহ সকলোকে সমান চকুৰে সমান দৃষ্টিৰে চাবৰ কাৰণে তুমি তৌফিক দিয়া। ইয়া আল্লাহ অসম চৰকাৰক, ইয়া আল্লাহ মুছলমান জনগোষ্ঠীৰ ভেদাভেদ পৰিহাৰ কৰি ইয়া আল্লাহ কেৱল জনতাৰ কাৰণে সেৱা কৰিছিল। হে মৌলা আল্লাহ মদত কৰা। হে আল্লাহ অসম চৰকাৰে ইয়া আল্লাহ যি উচ্ছেদিত কৰি আল্লাহ হিংসামূলক কাৰ্যসূচী লৈছে, ইয়া আল্লাহ অসম চৰকাৰক বুজিবলৈ তৌফিক দিয়া। ইয়া আল্লাহ যিসকল অসম চৰকাৰৰ যিসকল উচ্চ পদস্থ বিষয়া আছে, ইয়া আল্লাহ মন্ত্ৰী আছে, বিধায়ক আছে, ইয়া আল্লাহ তেখেতলোকক শুদ্ধ চিন্তা কৰিবৰ কাৰণে, জনতাৰ কাৰণে সেৱা কৰাৰ কাৰণে তুমি ইয়া আল্লাহ সৎ চিন্তা কৰিবৰ কাৰণে তৌফিক দিয়া। ইয়া আল্লাহ উচ্ছেদৰ নামত যেন জাতি ভেদ হিংসামূলক কাৰ্যসূচী নহয়, ইয়া আল্লাহ সকলোকে সমান চকুৰে সমান দৃষ্টিৰে চাবৰ কাৰণে তুমি তৌফিক দিয়া। ইয়া আল্লাহ অসম চৰকাৰক, ইয়া আল্লাহ মুছলমান জনগোষ্ঠীৰ ভেদাভেদ পৰিহাৰ কৰি ইয়া আল্লাহ কেৱল জনতাৰ কাৰণে সেৱা কৰিছিল। হে মৌলা আল্লাহ মদত কৰা। হে আল্লাহ অসম চৰকাৰে ইয়া আল্লাহ যি উচ্ছেদিত কৰি আল্লাহ হিংসামূলক কাৰ্যসূচী লৈছে, ইয়া আল্লাহ অসম চৰকাৰক বুজিবলৈ তৌফিক দিয়া। ইয়া আল্লাহ যিসকল অসম চৰকাৰৰ যিসকল উচ্চ পদস্থ বিষয়া আছে, ইয়া আল্লাহ মন্ত্ৰী আছে, বিধায়ক আছে, ইয়া আল্লাহ তেখেতলোকক শুদ্ধ চিন্তা কৰিবৰ কাৰণে, জনতাৰ কাৰণে সেৱা কৰাৰ কাৰণে তুমি ইয়া আল্লাহ সৎ চিন্তা কৰিবৰ কাৰণে তৌফিক দিয়া। ইয়া আল্লাহ উচ্ছেদৰ নামত যেন জাতি ভেদ হিংসামূলক কাৰ্যসূচী নহয়, ইয়া আল্লাহ সকলোকে সমান চকুৰে সমান দৃষ্টিৰে চাবৰ কাৰণে তুমি তৌফিক দিয়া। ইয়া আল্লাহ অসম চৰকাৰক, ইয়া আল্লাহ মুছলমান জনগোষ্ঠীৰ ভেদাভেদ পৰিহাৰ কৰি ইয়া আল্লাহ কেৱল জনতাৰ কাৰণে সেৱা কৰিছিল। হে মৌলা আল্লাহ মদত কৰা। হে আল্লাহ অসম চৰকাৰে ইয়া আল্লাহ যি উচ্ছেদিত কৰি আল্লাহ হিংসামূলক কাৰ্যসূচী লৈছে, ইয়া আল্লাহ অসম চৰকাৰক বুজিবলৈ তৌফিক দিয়া। ইয়া আল্লাহ যিসকল অসম চৰকাৰৰ যিসকল উচ্চ পদস্থ বিষয়া আছে, ইয়া আল্লাহ মন্ত্ৰী আছে, বিধায়ক আছে, ইয়া আল্লাহ তেখেতলোকক শুদ্ধ চিন্তা কৰিবৰ কাৰণে, জনতাৰ কাৰণে সেৱা কৰাৰ কাৰণে তুমি ইয়া আল্লাহ সৎ চিন্তা কৰিবৰ কাৰণে তৌফিক দিয়া। ইয়া আল্লাহ উচ্ছেদৰ নামত যেন জাতি ভেদ হিংসামূলক কাৰ্যসূচী নহয়, ইয়া আল্লাহ সকলোকে সমান চকুৰে সমান দৃষ্টিৰে চাবৰ কাৰণে তুমি তৌফিক দিয়া। ইয়া আল্লাহ অসম চৰকাৰক, ইয়া আল্লাহ মুছলমান জনগোষ্ঠীৰ ভেদাভেদ পৰিহাৰ কৰি ইয়া আল্লাহ কেৱল জনতাৰ কাৰণে সেৱা কৰিছিল। হে মৌলা আল্লাহ মদত কৰা। হে আল্লাহ অসম চৰকাৰে ইয়া আল্লাহ যি উচ্ছেদিত কৰি আল্লাহ হিংসামূলক কাৰ্যসূচী লৈছে, ইয়া আল্লাহ অসম চৰকাৰক বুজিবলৈ তৌফিক দিয়া। ইয়া আল্লাহ যিসকল অসম চৰকাৰৰ যিসকল উচ্চ পদস্থ বিষয়া আছে, ইয়া আল্লাহ মন্ত্ৰী আছে, বিধায়ক আছে, ইয়া আল্লাহ তেখেতলোকক শুদ্ধ চিন্তা কৰিবৰ কাৰণে, জনতাৰ কাৰণে সেৱা কৰাৰ কাৰণে তুমি ইয়া আল্লাহ সৎ চিন্তা কৰিবৰ কাৰণে তৌফিক দিয়া। ইয়া আল্লাহ উচ্ছেদৰ নামত যেন জাতি ভেদ হিংসামূলক কাৰ্যসূচী নহয়, ইয়া আল্লাহ সকলোকে সমান চকুৰে সমান দৃষ্টিৰে চাবৰ কাৰণে তুমি তৌফিক দিয়া। ইয়া আল্লাহ অসম চৰকাৰক, ইয়া আল্লাহ মুছলমান জনগোষ্ঠীৰ ভেদাভেদ পৰিহাৰ কৰি ইয়া আল্লাহ কেৱল জনতাৰ কাৰণে সেৱা কৰিছিল।